হয় পদূলিমুখত অসমীয়াৰ হেঁপাহৰ ৰঙালী বিহু। ৰঙালী বিহু পাকখনত এতিয়া সমগ্ৰ ৰাজ্যজুৰি এক উখল মাখল পৰিৱেশে বিৰাজ কৰিছে। মই বৰ্তমান উপস্থিত আছো নগাঁও জিলাৰ ৰহাৰ পহুপুৰী গাঁৱত, আৰু ৰহাৰ পহুপুৰী গাঁৱত কেইগৰাকীমান কণমানি বিহুৱা কণমানি শিশুৱে লগ লাগি যি বিহু দলটো এইবাৰ আৰম্ভ কৰিছে, এই বিহু দলৰ আখৰা চলি আছে। তাৰ বৰ্তমান মই পৰিৱেশ দেখুৱাই মোৰ সতীৰ্থক আহ্বান জনালো। ন কুঁহিপাত বিহুৱা দল পহুপুৰী ৰহাৰ পহুপুৰী আচলতে কণ কণ বিহুৱাসকলে লগ লাগি যি ন কুঁহিপাত বিহুৱা দল, এইবাৰ প্ৰথমবাৰৰ তেওঁলোকৰ প্ৰথম পদক্ষেপ, আৰু এনেদৰে বৰ্তমান তেওঁলোকৰ যি আখৰা সেই আখৰা চলি আছে। মোৰ সতীৰ্থই ইয়াৰ সামগ্ৰিক পৰিৱেশ দেখুৱাই গৈছে। বিহুৱাৰ লগতে কণ্ঠন নাচনি সকলো আহিছে ইয়াত, যি আখৰা সেই আখৰা পৰিৱেশ মোৰ সতীৰ্থই দেখুৱাইছে। মই মোৰ সতীৰ্থক ইয়াৰ সামগ্ৰিক পৰিৱেশ দেখুৱাবলৈ আহ্বান জনালো। এনেদৰে বৰ্তমান ৰহাৰ পহুপুৰী যি ন কুঁহিপাত বিহুৱা দল, সেই ন কুঁহিপাত বিহুৱা দলে এনেদৰে বৰ্তমান বিহুৰ প্ৰস্তুতি চলাইছে, বিহুৰ আখৰা চলাইছে। বিহুৰ পাকখনত, ৰঙালী পাকখনত এনেদৰে বৰ্তমান তেওঁলোকে বিহু আখৰা চলাই গৈছে। মোৰ প্ৰতিক্ৰিয় সামগ্ৰিক পৰিৱেশ হৈছে সুন্দৰ পৰিৱেশ। এয়া আচলতে এক সুন্দৰ পৰিৱেশ বুলি ক'ব লাগিব। শিশুসকল ওলাই আহিছে। আচলতে এক সুন্দৰ পৰিৱেশ বুলি ক'ব লাগিব ৰহাৰ পহুপুৰী অঞ্চলৰ, আৰু পহুপুৰী অঞ্চলৰ কণ কণ বিহুৱাসকলে এনেদৰে আখৰা আৰম্ভ কৰিছে। এইবাৰ তেওঁলোকৰ প্ৰথমটো পদক্ষেপ, আচলতে প্ৰথমবাৰৰ বাবে তেওঁলোকে এই পদক্ষেপ গ্ৰহণ কৰিছে, আৰু মোৰ সতীৰ্থ ইয়াৰ সামগ্ৰিক পৰিৱেশ দেখুৱাই গৈছে। তুমি আমাৰ নাচনি নচুৱাই ঐ থাকিলে নালাগে ঐ আমনি, নালাগে ঐ আমনি গান। মই অঞ্চলৰ এগৰাকী জ্যেষ্ঠ আছে, যিহেতু আপোনালোকৰ যি পদক্ষেপ এবাৰ প্ৰথমবাৰৰ বাবে গ্ৰহণ কৰিছে, কণ কণ বিহুৱাসকলক আমি ইয়াত দেখিছোঁ পহুপুৰী গাঁৱৰ, আৰু আখৰা কৰিছে সুন্দৰ পৰিৱেশ। এইটো আমি আমাৰ ৰহাৰ একে জাকৈ চুকীয়া গাঁও পহুপুৰী এই কণ কণ শিশুসকলৰ যিটো মানে ধৰি লওক তেওঁলোকৰ মানে আমাৰ অসমীয়া জাতি আয়ুস ৰেখাৰ যি মানে জীয়াই ৰখাৰ যি মানস, সেইটো আমি ধন্য মানিছোঁ। আৰু তেওঁলোকৰ যিটো চেষ্টা, সেই চেষ্টাটোক আমি শলাগিব লাগিব। আৰু ইয়াতে আমি গোটেই সদৌ অসম আমাৰ মানে ৰঙালী বিহুটিক সকলোৰে হৈ মই উদ্যোগ আপোনালোকে লৈছে? হয় হয়, আমিয়ে লৈছোঁ। কিমান আছে ঢুলীয়া নাচনী? আমাৰ ঢুলীয়া নাচনী সৰ্বমুঠ একৈশজন ঢুলীয়া নাচনী তেওঁলোকে অনুষ্ঠান পৰিৱেশন কৰিব কৰিব এবাৰ কৰিব নিশ্চয় কৰিব। তাৰ কাৰণে আখৰা চলি আছে। আমি ৰঙালী বিহুটিৰ কাৰণে শুভেচ্ছা জনালোঁ অসমবাসীক, তেখেতলোকে সাদৰে গ্ৰহণ কৰিব সেই আশাৰে। আচলতে যি বিহুৰ এতিয়া আখৰা চলি আছে, এই আখৰাৰ পিছত তেওঁলোকে বিহু এবাৰ ক'ত ক'ত পৰিৱেশন কৰিব তেনেধৰণৰ? আমাৰ স্থানীয়ভাৱে আমাৰ কাকতি গাঁও পহুপুৰী আঞ্চলিক বিহু হয়, তাত তেওঁলোকৰ নিমন্ত্ৰণ আছে। আমাৰ এই দীঘলদৰী বুলি কোৱা এটা অঞ্চল আছে, তাত আমাৰ নিমন্ত্ৰণ আছে। চৰাইবাহীত আমাৰ নিমন্ত্ৰণ আছে, আমাৰ মহগড়ত আমাৰ নিমন্ত্ৰণ আছে। আমি এতিয়ালৈকে কমে তেৰখনমান বিহু মানে আমি কিমান কিমান বয়সৰ আচলতে বয়স একেবাৰে মানে সৰ্বোচ্চ বয়স 13 বছৰ, একে সৰ্বনিম্ন বয়স আপোনাৰ 7 বছৰ। হয়, আচলতে এনেদৰে অঞ্চলৰ শিশুসকলক লৈ যি সপোন দেখিছে বিহু, আচলতে বিহু সপোন, সেই সপোনক লৈ তেওঁলোকে আশা।
পাত বিহুয়া দলের যে আখড়া সেই আখড়া চলি আছে মূল সতীর্থ সামগ্রিক পরিবেশ দেখে যে সুন্দর পরিবেশ আসলে কোব লাগবে আমি আখড়াথলীত বর্তমান উপস্থিত আখড়াথলীর যে পরিবেশ আমি সামগ্রিক পরিবেশ দেখালো আর সকলে কণ কণ বিহুয়াসলে যে প্রচেষ্টা করেছে প্রচেষ্টা সচাকে সুন্দর পদক্ষেপ বলে কোব লাগবে আর উত্তর উত্তর কামনা করল আর বিহু যেহেতু রঙালী পাঠতে আখড়া আরম্ভ করেছে রঙালী গোটে মাসে বিহু অনুষ্ঠান পরিবেশন করল আর অনুষ্ঠান সেই অনুষ্ঠান সমূহ আসলে সুন্দর হোক তাকে আমি কামনা করল।